বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে মুখ্যমন্ত্ৰীয়ে যিটো আচলতে নিজকে বলিয়াকুৰ লগত তুলনা কৰিছিলে, তাৰ পিছতেই কিন্তু আৰু লগতে বহুতখিনি আচলতে অশোভনীয় মন্তব্য তেওঁ কৰিছিলে, আৰু ইয়াৰ পিছতে এতিয়া বিভিন্নজনে বিভিন্ন ধৰণৰ মত দাঙি ধৰিছে। আৰু এতিয়া দেৱব্ৰত শইকীয়াই কি মন্তব্য আগবঢ়ালে, মুখ্যমন্ত্ৰীয়ে মানে যিখন মন্তব্য মানে ভয়ানক মন্তব্য মুখ্যমন্ত্ৰীয়ে আগবঢ়াৰ পিছত এতিয়া দেৱব্ৰত শইকীয়াই আচলতে কি ক'লে, আপোনালোকে ভিডিঅ'টো চাওক, একদম মানে শুনি আচৰিত হ'ব। আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাওক। কিন্তু নতুনকৈ যদি কোনোবা আহিছে, মই প্ৰায় কওঁ, সদায় কম, কৈয়ে থাকিম, এটা লাইক আৰু চেনেলটোত এটা ছাবস্ক্রাইব আপোনালোকে খালি কৰি দিব। চাওক, আপোনালোকে এজন নির্বাচিত জনপ্রতিনিধির মুখত এনেকুৱা অশোভনীয় অসভ্য কথা প্রথমবারের বাবে আমি দেখা পাইছো। যোৱা সময়ছোৱাত তেওঁলোকে কয় 60 বছৰত কংগ্ৰেছে একো নকৰিলে, ৰেকৰ্ড কৰিম, ৰেকৰ্ড কৰিছোঁ। এনেকুৱা কোনো ৰেকৰ্ড দেখা নাই যিটো কংগ্ৰেছৰ ভাল ৰেকৰ্ডবিলাকক তেওঁলোকে ভংগ কৰিব পাৰিছে। তেওঁলোকে কয় যে জৱাহৰলাল নেহৰু 3 বাৰ হৈছিল, নৰেন্দ্ৰ মোদীও 3 বাৰ হৈছে। কিন্তু জৱাহৰলাল নেহৰু যেতিয়া প্ৰধানমন্ত্ৰী হৈছিল, 543 আসনৰ ভিতৰত 360, 364, 300ৰ ওপৰত আছিল। তেখেতৰ মাত্ৰ এবাৰ কিছু হ্ৰাস হৈছিল 300ৰ ঘৰত। আৰু আমাৰ কি হৈছে, এবাৰ দেখিছে 303ৰ পৰা গৈ 240 হৈছে। আৰু দুটা আঞ্চলিক দলৰ, আঞ্চলিক বুলিয়ে কৈছোঁ মই, ৰাষ্ট্ৰীয় জনতা দলক আৰু বৰ বেছি তেওঁলোকৰ গুৰুত্ব নাই, কিন্তু অকল বিহাৰতে এখন ৰাজ কৰি আছে বহুত বছৰ ধৰি, আৰু অন্ধ্ৰপ্ৰদেশৰ চন্দ্ৰবাবু নাইডু ডাঙৰীয়াৰ দল, এই দুয়োটা দলৰ সহযোগত তেখেতসকলে চৰকাৰ চলাই আছে। আৰু তাৰপিছত জৱাহৰলাল নেহৰুৰ লগত তুলনা কৰিবলৈ যায়, জৱাহৰলাল নেহৰুৱে বিশ্ব ইতিহাসৰ জিলিঙনি বা দেশৰ প্ৰতিজন মুখ্যমন্ত্ৰীলৈকে তেখেতৰ মৃত্যুৰ সময়লৈকে সপ্তাহত এখনকৈ চিফ মিনিষ্টাৰবিলাকক চিঠি লিখি দেশৰ কেনেধৰণেৰে নিৰ্মাণ কৰিব লাগে সেইবিলাক পৰামৰ্শ আগবঢ়াইছিল। আৰু আমাৰ প্ৰধানমন্ত্ৰীয়ে কি কয়, প্ৰধানমন্ত্ৰীয়ে মন কী বাত শুনায়, য'ত মন কী বাতত কি বা যেতিয়া ছাত্ৰ ছাত্ৰীৰ লগত যেতিয়া ইণ্টাৰেকশ্যন কৰে, তেতিয়া কয় যে এইটো এটা ধাৰণা, বুঢ়া মানুহৰ বোলে ঠাণ্ডা বেছি লাগে। গ্ল'বেল ৱাৰ্মিঙৰ ব্যাখ্যা তেনেকৈ দিয়া এজন প্ৰধানমন্ত্ৰী পাইছোঁ, বা ফুটপাথৰ সেই গেছৰ পৰা তেওঁ চাহ গৰম কৰা কথা কয়, এতিয়া ক'ত তুলনা এইবিলাক। ঠিক তেনেকৈ তেখেতে কিমান সত্য অপলাপ কৰে, ভাবে যে কোনো একো নক'ব। আচলতে আমি লাগে চাগে আপোনালোক নহা হ'লে চাগে একো নক'লোৱে হয়, কাৰণ তেখেতে কৈছে যে যোৱাবাৰ বোলে আমাৰ 5 জন আছিল। নৱহৰণীয়া ডাঙৰীয়াই কাক যোৱা সময়ছোৱাত সমৰ্থন কৰিছিলে চালেই হ'ল, আজমল ডাঙৰীয়াই কাৰ সমৰ্থনত যোৱা সময়ছোৱাত লোকসভাৰ পৰা ৱাক আউট কৰিছিল বা হেৰি কৰিছিল, এইবিলাক চালেই হ'ল। সেই গতিকে তথ্য বিভ্ৰান্তিও তেখেতৰ বহুত আছে। আৰু কয় যে অকল কংগ্ৰেছটো সংখ্যালঘুৰ দল, যোৰহাটত কিমান সংখ্যক সংখ্যালঘু আছে সেইটো চালেই হ'ল। আৰু ঠিক তেনেকৈ আমাৰ ভোট প্ৰতিটো বিধানসভা সমষ্টিৰ অন্তৰ্গত বৃদ্ধি হৈছে। তেখেতেতো নিজেই কৈছিল ডিলিমিটেশ্যনৰ পিছত আমি অকল 24টা কংগ্ৰেছৰ মানে বা সংখ্যালঘুৰ, যিহেতু কয় তেখেতে যে মূল পৃষ্ঠপোষক কংগ্ৰেছ, সেই গতিকে অকল 24টা বা 22টা সমষ্টিতহে কংগ্ৰেছৰ অগ্ৰগতি হ'ব। কিন্তু সেয়াতো নহ'ল যোৱা লোকসভাত। সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা ধৰণৰ কথা ক'লে, তেখেতে যিখিনি নিজকে কৈছে ৰাইজে সেইখিনিয়ে চাগে বিশ্বাস কৰিবলৈ বাধ্য হ'ব আৰু। সেই গতিকে অলপমান তেখেতে সতৰ্ক হৈ কথা কওক, আমাৰো যাতে সন্মান লাঘৱ নহয়, নহ'লে বিজেপি দলৰ তেখেত নেতা হৈছে। আৰু তেখেতে নিজকে যদি কয় যে মই লেকাম নোহোৱা, মই সেই শব্দটো আনিবই নিবিচাৰোঁ, মানে পগলা কুকুৰৰ লগত নিজকে তুলনা কৰে, তেতিয়াহ'লে কেনেকুৱা লাগিব ভাবকচোন তেখেতৰ সমৰ্থকসকলৰ। নাই, নিশ্চিতভাৱে আমি প্ৰথমৰ পৰাই কৈ আহিছোঁ যে যিবিলাক আঞ্চলিক দল সেইবিলাক দলক তেওঁলোকে গ্ৰাস কৰে। উৰিষ্যাই শেহতীয়া উদাহৰণ, বিজু পাটনায়কৰ যিটো দল আছিলে উৰিষ্যাত, সেই দলটোক তেওঁলোকে যোৱা সময়ছোৱাত মানে একেলগে কাম কৰি আছিল। বিজু পাটনায়কৰ দলটোৱে লোকসভাত তেখেতসকলক সমৰ্থন দি আহিছিল, এতিয়া শেহতীয়াকৈ ৰাজ্যসভাৰ বিজু জনতা দলৰ এজন সদস্যই ৰেজিগনেশ্যন দিলে, আৰু তেওঁক এতিয়া যিহেতু উৰিষ্যাত এতিয়া বিজেপি দলৰ সংখ্যাগরিষ্ঠতা হ'ল, বিজু জনতা দল নিশ্চিহ্ন হৈ গ'ল, এতিয়া তেওঁলোকে ৰাজ্যসভাত সেই বিজু জনতা দলৰ পৰিৱৰ্তে ভাৰতীয় জনতা পাৰ্টীৰ এজন সদস্য নিৰ্বাচিত কৰিব। ঠিক তেনেকৈয়ে প্ৰথম অৱস্থাত যিটো এটা মানে আগ্ৰাসী ভূমিকা নল'লেও সহযোগী দল হিচাপে তেওঁলোকে বিভিন্ন আঞ্চলিক দলসমূহৰ লগত সহযোগিতা কৰে আৰু পিছত গুগ্ৰাসে গিলি দিয়ে। সেই গতিকে এইটো স্বাভাৱিক, আৰু সেই গতিকে এনেকুৱা হ'ব বুলি আমি আগৰ পৰাই জানো আৰু এইটো হ'বলৈ গৈ আছে। আমি এটা কথা চাইছোঁ যে কিছুমান আমাৰ সংসদীয় গণতন্ত্ৰ বুলি গৌৰৱ কৰোঁ, যিটো পৃথিৱীৰ বৃহৎ মানে গণতন্ত্ৰ, আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াইতো মাডাৰ অৱ ডেমক্ৰেচি বুলিও কয়, তেতিয়াহ'লে গণতন্ত্ৰ চলিবলৈ হ'লে যিসকল সংখ্যালঘিষ্ঠ তেখেতসকলৰো সন্মান মৰ্যাদা আৰু তেখেতসকলৰ অপিনিয়নটোও বিবেচনা কৰিব লাগে। আৰু যিটো লাভ জেহাদৰ বিৰুদ্ধে কৈছে, আমাৰ দেশৰ সংবিধানত যদি লাভ জেহাদৰ বিৰুদ্ধে কোনো কথাই নাই,
তেতিয়াহলে এনেকুৱা আইন আনিলে তো সংবিধান বিৰোধী কাম হ'ব যিটো কাম মুখ্যমন্ত্ৰী মহোদয়ে কৰিবলৈ খুব ইচ্ছা গৈ আছে তেখেতসকলৰ যেতিয়া তেখেতসকলে যিটো তেখেতৰ মোৰ মনত পৰে জান্দেনৱালাৰ আৰএছএছৰ হাখাত গৈ তেখেতে কৈছিল আজি বহুত মুকলি লাগিছে সেই কথাটো কেতিয়া কৈছিল জানেনে যিদিনাখন কংগ্ৰেছ দলৰ তেওঁ ত্যাগ কৰিছিল যিটো দলৰ তেওঁ কৈছিলে যে ৰাজীৱ ভৱনত এবাৰ সোমালে তাৰ পৰা ওলাই অহাৰ কথা ভাবিবই নোৱাৰি যেতিয়া তেখেতে 2015 চনত ৰাজীৱ ভৱন ত্যাগ কৰি বিজেপিৰ লগত যোগাযোগ কৰিছিল সেই সময়ত তেখেতে আৰএছএছৰ এটা শাখাত গৈ এই মন্তব্যৰে দিয়া তেখেতৰ মই ছ'চিয়েল মিডিয়াত পাইছিলোঁ এতিয়া যিটো কথা তেখেতে কৈছে যিবিলাক আইন আনিব বিচাৰিছে এইবিলাক ভাৰতবৰ্ষক হিন্দু ৰাষ্ট্ৰ কৰাৰ যিটো এটা পৰিকল্পনা সেই পৰিকল্পনাৰ অংশ কিন্তু আমাৰ সেই সময়তেই এই ধাৰণাটো ডিফিট হৈছিল 1950 চনত যেতিয়া আমি সংবিধান গৃহীত কৰিলোঁ তেতিয়া হিন্দু ৰাষ্ট্ৰৰ ধাৰণাটোৰ পৰিৱৰ্তে আমি গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ দেশৰ ধাৰণা অনুসৰি সংবিধান গ্ৰহণ কৰিলোঁ সেই গতিকে মুখ্যমন্ত্ৰীয়ে যিবিলাক কথা কৈ আছে এইবিলাক কথা তেখেতে সাম্প্ৰদায়িক এটা হিংসাত্মক পৰিৱেশ অসমত সৃষ্টি কৰিব বিচাৰিছে বুলি মোৰ সন্দেহ হয় আৰু তেখেতে ইচ্ছাকৃতভাৱে আমাৰ মাজত ভাতৃঘাতী সংঘাত লগাব বিচাৰে সেই গতিকে তেখেতে এনেকুৱা মন্তব্য দি আছে মুখ্যমন্ত্ৰী মহোদয় ইমান ব্যস্ত থাকে তেখেতৰ দলৰ মানুহে কিমান লগ পায় কিমান লগ নাপায় আমি চাই আছোঁ এজন সাধাৰণ মানুহে যদি মুখ্যমন্ত্ৰীক লগ ধৰি অনুমতি ল'ব লগা হয় এইটো কেতিয়াও চবকা সাথ চবকা বিকাশ নহয় আৰু যিটো কয় যে অন্ত্যোদয় নহ'ব যিটো তেখেতসকলৰ দীনদয়াল উপাধ্যায় ডাঙৰীয়াৰ আৰু তৃতীয়তে আটাইতকৈ ডাঙৰ কথাটো হ'ল এইটো আমাৰ দেশৰ সংবিধানত 14 নম্বৰৰ পৰা 18 নম্বৰ অনুচ্ছেদত যি মৌলিক অধিকাৰ দিছে সেই মৌলিক অধিকাৰৰ বিশেষকৈ 14 আৰু 15 নম্বৰ অনুচ্ছেদৰ পৰিপন্থী সেই গতিকে এইটো কেতিয়াও সম্ভৱ নহয় সংবিধান বিৰুদ্ধ এখন আইন আনিবলৈ 14 নম্বৰ অনুসৰি আমাৰ কাৰো মাজত ধৰ্ম ভাষা অঞ্চলভিত্তিক বৈষম্য হ'ব নোৱাৰে যিটো দেৰ উইল বি ন' ডিছক্ৰিমিনেশ্যন অন দ্য বেচিছ অফ ৰিলিজিয়ন কাষ্ট লেংগুৱেজ ৰিজিয়ন এটচেট্ৰা আৰু 15 নম্বৰত আছে যে আমি প্ৰশাসনে কাৰো ওপৰত বৈষম্যমূলক আচৰণ কৰিব নোৱাৰে ন' ডিছক্ৰিমিনেশ্যন মানে কোনো ধৰণৰ হ'ব নোৱাৰে সেই গতিকে এইকেইটাতো সংবিধানৰ বিৰোধী কথা তেখেতে সংবিধানৰ শপত লৈ এনেকুৱা কথা ৰাজহুৱাকৈ কোৱাটোৱে তেখেতৰ কিবা নকওঁ আৰু মই এতিয়ালৈকে এই বাতৰিটো জনা নাই কিন্তু যোৱা সময়ছোৱাততো আমাৰ কৃষি বীজ নিগমৰ বহুত কেলেংকাৰী কথা ওলাইছিলেই তেখেতসকলে আনকি যিখন কৃষিৰ কাৰণে অসমত কোনবিলাক বীজ উপযুক্ত তাক চাৰ্টিফাই কৰিবলৈ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি ডাইৰেক্টৰ এক্সটেনশ্যন এডুকেশ্যন সকলোকে লৈ এখন কমিটি থাকে সেই কমিটিৰ ৰিকমেণ্ড নোহোৱাকৈ তেওঁলোকে কিছুমান ইয়াত নগজা ইয়াৰ পৰিৱেশৰ লগত খাপ নোখোৱা বীজ তেওঁলোকে চাৰ্কুলেট কৰি দিছিল এটা সময়ত অসম বীজ নিগমে ঠিক তেনেকৈ অসম বীজ নিগমৰ কেলেংকাৰীৰ যোগেদি আমাৰ কোনোবা আই এছ বিষয়া আৰু অন্যান্যসকলে ৰিজৰ্ট কিনাৰ কথা ওলাইছিলে সেই গতিকে এইটো নতুন কথা নহয় ঠিক তেনেকৈ জেম পৰ্টেলত যেতিয়া ট্ৰেক্টৰ এখন 4 লাখ টকাত আছিল আমাৰ প্ৰথম মুখ্যমন্ত্ৰীৰ যি কিবা এটা সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা কিবাৰ অধীনত তাতকৈ অধিক দামত কিনাৰ কথা আমি বিধানসভাত উল্লেখ কৰিছিলোঁ ঠিক তেনেকৈ অসমৰ এতিয়াও বহুত মাটি কৃষকে চন পৰি থকা দেখা পাইছোঁ যিহেতু মাটি যি সময়ত মাটি মানে খেতিৰ উপযোগী হ'ব লাগে সেই সময়ত পানী তাত চপচপাই থাকে উপচি থাকে আৰু সেই গতিকে বিভিন্ন ধৰণৰ যেনেধৰণে পৰিচালনা হ'ব লাগে কৃষি বিভাগটো এইটো হোৱা নাই নিশ্চিত কথা আৰু আপুনি যিটো কথা কৈছে কেলেংকাৰী কথা এনেকুৱা কেলেংকাৰী ইয়াৰ পূৰ্বে অসমত ভুৱা প্ৰধানমন্ত্ৰী কিষাণ যিটো মাহেকত 500 টকাকৈ দিয়ে এনেকুৱা প্ৰায় 500 পৰা 600 কোটি টকাৰ দুৰ্নীতি হৈছে বুলি কেন্দ্ৰীয় কৃষিমন্ত্ৰীয়ে লোকসভাত কৈছিল আমিও বিধানসভাত এই বিষয়টো লৈ বহুতবাৰ উত্থাপন কৰিলোঁ কিন্তু না খাওঁগা না খানে দুংগা বুলি কোৱাৰ পিছত তেওঁলোকে হামি খাওঁগা কৰি সকলোৱে এই দুৰ্নীতিৰ গ্ৰাস কৰি আছে আৰু সকলোকে তেওঁলোকৰ মানে যিটো ৰামায়ণৰ যি আমি গম পাওঁ যে সকলোৱে শ্বেয়াৰ কৰিবনে নকৰে সুধিছিলে বাল্মীকি ৰাম যেতিয়া তেখেত দস্যু হৈ আছিলে তাৰ পৰিয়ালে নলওঁ বুলি কৈছিলে অসমৰ ৰাইজক তেওঁলোকে কিবা কৰি এই পাপৰ অংশীদাৰ কৰিছে কিন্তু অহা 26 চনত ৰাইজে সেই পাপ ধুব এইটো নিশ্চিত কোনখন বিলৰ কথা কৈছে মই এতিয়ালৈকে গোটেইখিনি মই চাবলৈ পৰা নাই আৰু যদি বিল আনিব ইয়াৰ পিছত আমাৰ মই যিটো কথা কৈছিলোঁ যে আমি বিলবিলাক প্ৰকৃততে ছিলেক্ট কমিটিলৈ পঠাব লাগে হাউচ কমিটিলৈ পঠাব লাগে আৰু তাৰপিছত যিখিনি আমাৰ সকলোৰে কাৰণে মংগল সেইখিনি আমি সকলোৱে মিলা মিছা কৰি ল'ব লাগে কিন্তু যদিহে কাৰোবাক অত্যাচাৰ কৰিবলৈ এটা ধৰ্মৰ মানুহক যদি সংবিধান বিৰুদ্ধভাৱে হেঁচা ৰাখিবলৈ এনেকুৱা কৰিছে সেয়া দুৰ্ভাগ্যজনক আৰু নিশ্চিতভাৱে ইয়াৰ প্ৰতিবাদ হ'ব মই বিশেষ নাজানো কিন্তু অশোক শৰ্মা ডাঙৰীয়াৰ লগত টেলিফোনযোগে কথা হৈছিল তেখেতক দললৈ আদৰণি জনাইছোঁ আৰু তেখেত এজন ভাল মানুহ বুলি মোৰ এটা ধাৰণা মই তেখেতক কেতিয়াবা ৰাজহুৱা অনুষ্ঠানত লগ পাওঁ তেখেত দললৈ আহিলে আমাৰ দল তেখেতৰ
কিছু গুণৰ দ্বাৰা উপকৃত হ'ব বুলি মই আশা কৰোঁ। নাই গ্ৰেপ্তাৰ হ'ল নাই মই নাজানো, কিন্তু নুৰুল হুদা ডাঙৰীয়াৰ ৰাতিপুৱা মই বক্তব্য পঢ়িছোঁ। তেখেতে কৈছে যে যদি দোষী হয় শাস্তি পাব, আৰু তেখেতে কৈছে যে কিবা লেনদেন আছিলে তাৰহে পইচা দিছে। যিহেতু আইনৰ এতিয়া তদন্ত প্ৰক্ৰিয়া চলি আছে, মই নুৰুল হুদা ডাঙৰীয়াৰ দৰে ক'ব বিচাৰোঁ যে দোষী হ'লে শাস্তি পাব, আৰু নহ'লে চৰকাৰে তেওঁক অত্যাচাৰ